Hi guys, welcome back to my YouTube channel Coaching Zone. বন্ধু সকল আজি আপোনালোকৰ ওচৰলৈ আগবঢ়াই লৈছো অতি গুৰুত্বপূৰ্ণ ভিডিঅ' আৰু জিমি এই ভিডিঅ'টোত মূলত কেইটামান ইম্পৰ্টেণ্ট এম চি কিউ অৰ্থাৎ মাল্টিপল চইচ কুৱেশ্যন লৈ আহিছো মেথামেটিক্সৰ ওপৰত আৰু এই যিকেইটা আমাৰ এম চি কিউ এইকেইটা আমাৰ বিভিন্ন ধৰণৰ পৰীক্ষাৰ লগতে আমাৰ আহিবলগীয়া যিটো ডিএলএড পেট এক্সাম আছে তাৰ বাবে অতিকৈ গুৰুত্বপূৰ্ণ আৰু আমি এই ভিডিঅ'টোত যিকেইটা কুৱেশ্যন সেই কুৱেশ্যনকেইটা আমাৰ এই পৰীক্ষাটোৰ প্ৰতি লক্ষ্য ৰাখি নিৰ্বাচন কৰি ইয়াত আগবঢ়াই লৈ আহিছোঁ এতিয়া আমাৰ যিটো আগন্তুক ভিডিঅ'টো গৈ আছে ভিডিঅ'টোত আমি প্ৰত্যেকটো কুৱেশ্যনৰ বাবে আমি আমাৰ ভিউৱাৰ্ছসকলক 30 ছেকেণ্ড সময় দিম এনচাৰটো কৰিবলৈ আৰু নেক্সট 30 ছেকেণ্ডত আমি সেই কুৱেশ্যনটো ইয়াত ডিছকাছ কৰিম যে যিটো উত্তৰ হ'ব সেইটো কিয় হয় সেই উত্তৰটো কিয় হয় গতিকে আমাৰ টোটেল ইয়াত 8টা কুৱেশ্যন থাকিব 8টা কুৱেশ্যনত আমি 8 মিনিট সময় ল'ম গতিকে এই 8 মিনিট সময় আপোনালোকে ভালদৰে ভিডিঅ'টো চাওক আৰু গোটেইকেইটা কুৱেশ্যন এনচাৰ কৰিবলৈ যত্ন কৰক আমাৰ 1 নম্বৰ কুৱেশ্যনটোত সদায় হৈছে তলৰ সম্পূৰক কোণযোগ নিৰ্বাচন কৰা ইয়াত চাইডযোৰ কোণ দিয়া হৈছে 60, 85 এজোৰ 70, 50 এজোৰ 100, 100 এজোৰ আৰু 65, 115 এজোৰ ইয়াৰ ভিতৰত সম্পূৰক কোণযোগ নিৰ্বাচন কৰিব লাগে আপোনালোকে শুদ্ধ উত্তৰটো নিৰ্ণয় কৰিবলৈ চেষ্টা কৰক আহাৰ ৰাখিম সকলোৱে শুদ্ধ এনচাৰটোৱে দিলে শুদ্ধ এনচাৰটো হ'ব আমাৰ 4 নম্বৰ অপশ্যনটো অৰ্থাৎ 65 আৰু 115 ডিগ্ৰী কাৰণ আমি সকলোৱে হয়তো এইটো কথাৰ জ্ঞাত বা যিসকলে নাজানে তেওঁলোকে এইটো কথা জানি লওক যে এযোৰ সম্পূৰক কোণৰ সমষ্টি 180 ডিগ্ৰী হয় অৰ্থাৎ যিকোনো দুটা কোণ যদিহে আমি যোগ কৰি দিওঁ দিয়াৰ ফলত যদি দুইটা লগ লাগি যোগফলটো 180 ডিগ্ৰী হ'লে তেন্তে আমি সেই কোণ দুটাক এটাক আনটোৰ সম্পূৰক বুলি ক'ম নেক্সট আমাৰ 2 নম্বৰ কুৱেশ্যনটোত সোধা হৈছে যে 1 - 1 + -1 হোল + 1 - 1 ইজ ইকুৱেল টু হোৱাট অৰ্থাৎ ওপৰত যিটো আমাৰ যোগ বিয়োগ দিয়া হৈছে ইয়াৰ যিটো এনচাৰ সেইটো এনচাৰ কি আমি ইয়াত তলৰ চাৰিটা অপশ্যনৰ ভিতৰত শুদ্ধটো নিৰ্ণয় কৰিব লাগে আহাৰ ৰাখিম সকলোৱে শুদ্ধ এনচাৰটোৱে দিলে আমাৰ ইয়াত যিটো 2 নম্বৰ অপশ্যন অৰ্থাৎ -1 হ'ব ইয়াৰ এনচাৰ ইয়াত বিশেষকৈ এক্সপ্লেইন কৰিবলগীয়া নাই ইয়াত আমি দেখিবলৈ পাইছোঁ যে আমাৰ টোটেল ধাৰত আছে 3টা 1 আৰু টোটেল জমা আছে 2টা 1 গতিকে তেনেকুৱা ক্ষেত্ৰত যদিহে আমি এনেকুৱা ধৰণে কুৱেশ্যনটো ধৰি লওঁ যে আমাৰ 3 টকা ধাৰত আছে আৰু আমাৰ 2 টকা জমা আছে আৰু গোটেইখিনি লেনদেন কৰাৰ পিছত আমাৰ 1 টকা ধাৰতেই যাব সেয়েহে আমাৰ এনচাৰটো হ'ব -1 নেক্সট আমাৰ 3 নম্বৰ কুৱেশ্যনটোত সোধা হৈছে যে মৌলিক যুগ্ম সংখ্যাটো কি অপশ্যন আছে 1, 2, 4 আৰু 10 শুদ্ধ আনচাৰটো আপোনালোকে নিৰ্ণয় কৰিবলৈ যত্ন কৰক আহাৰ ৰাখিম সকলোৱে শুদ্ধ এনচাৰটোৱে দিলে এনচাৰটো হ'ব 2 আমাৰ 2 এইকাৰণেই হয় কাৰণ 1 আৰু 2ৰ বাহিৰে অন্য কোনো উৎপাদক নাই আনহাতে 2 2ৰে হৰণ যায় বাবে ই এটা যুগ্ম সংখ্যা অৰ্থাৎ 2ৰ আমাৰ 1 আৰু 2ৰ বাহিৰে কোনো ধৰণৰ উৎপাদক নাই কাৰণে এটা মৌলিক সংখ্যা লগতে 2ক যিহেতুকে 2ৰেই হৰণ যায় সেয়েহে এটা যুগ্ম সংখ্যাও হয় গতিকে আমাৰ ইয়াৰ যিটো এনচাৰ সেইটো এনচাৰ আমি পোনে পোনে 2 পাই গ'লোঁ তাৰপিছত আমি আমাৰ 4 নম্বৰ কুৱেশ্যনটোলৈ আহিছোঁ 4 নম্বৰ কুৱেশ্যনটো সোধা হৈছে যে তলৰ কোণটো শুদ্ধ নহয় 100টা স্বাভাৱিক সংখ্যা 100টা খণ্ড সংখ্যা 100টা পূৰ্ণ সংখ্যা ওপৰৰ এটাও শুদ্ধ নহয় এই 4টা অপশ্যনৰ ভিতৰত কোনটো শুদ্ধ অপশ্যন হ'ব সেইটো আপোনালোকে নিৰ্বাচন কৰিব লাগে
আহাৰ ৰাখিম সকলোৱে শুদ্ধ উত্তৰটো দিলে ইয়াৰ যিটো শুদ্ধ উত্তৰ সেইটো হ'ব 4 নম্বৰ অপশ্যনটো অৰ্থাৎ ওপৰৰ এটাও শুদ্ধ নহয় এইটো অলপ আমি ক্ৰিটিকেল কৰি কুৱেশ্যনটো লৈ আহিছিলোঁ কাৰণ আমি ওপৰত সুধিছিলোঁ কোনটো শুদ্ধ নহয় গতিকে আমাৰ শুদ্ধ নহ'ব তলৰ 4 নম্বৰ অপশ্যনটো কাৰণ ওপৰৰ বাকী যিটো 3টা অপশ্যন আছে সেই 3টা অপশ্যনেই শুদ্ধ অপশ্যন কিন্তু তলত আমি নহয় বুলি কৈছোঁ ওপৰৰ 3টা গতিকে এইটোও শুদ্ধ হ'ব কাৰণ 100টা স্বাভাৱিক সংখ্যা 100টা অখণ্ড সংখ্যা আৰু 100টা পূৰ্ণ সংখ্যা হয় যিহেতুকে হয় আমাৰ তলৰ অপশ্যনটো হ'ব শুদ্ধ নেক্সট আমাৰ 5 নম্বৰ কুৱেশ্যনটো আছে যে 10 গ্ৰাম ইজ ইকুৱেল টু 10 কিলোগ্ৰাম অৰ্থাৎ আমাৰ 10 গ্ৰামত কিমান কিলোগ্ৰাম সুধিছে অপশ্যন আছে 10 0.1 0.01 0.001 শুদ্ধ এনচাৰটো চুজ কৰক আশা ৰাখিম সকলো শুদ্ধ এনচাৰটোৱে দিলে আমাৰ ইয়াত যিটো 3 নম্বৰ অপশ্যন সেইটো হ'ব আমাৰ শুদ্ধ এনচাৰ কাৰণ চাওক 1 কিলোগ্ৰাম বুলি ক'লে আমাৰ 1000 গ্ৰাম বুজোৱা হয় অৰ্থাৎ আমাৰ 1 কিলোগ্ৰামত 1000 গ্ৰাম গতিকে তেনেকুৱা ক্ষেত্ৰত যদিহে আমি 10 গ্ৰামৰ কথা কওঁ তেন্তে আমাৰ কিমান কিলোগ্ৰাম হ'ব আমি ইয়াত কি কৰিছোঁ একক আমি 1000ৰে হৰণ কৰিছোঁ হৰণ কৰি তাৰে লগত আমি 10 পূৰণ কৰিছোঁ আৰু পূৰণ কৰাৰ ফলত আমি পাম এনচাৰটো 0.01 সেয়েহে আমাৰ 10 গ্ৰামত 0.01 কিলোগ্ৰাম তাৰপিছত আমি 6 নম্বৰ কুৱেশ্যনটো লৈছোঁ তাত সুধিছে যে যদি এ এটা পূৰ্ণ সংখ্যা আৰু বি এটা স্বাভাৱিক সংখ্যা হয় তেন্তে এ মাইনাছ বি ইজ ইকুৱেল টু হোৱাট অপশ্যন আছে এ বি এ প্লাছ বি 1 আৰু 0 শুদ্ধ আনচাৰটো আপোনালোকে দিয়ক ইয়াৰ বাবে 30 ছেকেণ্ড সময় দিয়া হৈছে আশা ৰাখিম সকলোৱে শুদ্ধ এনচাৰটোৱে দিলে শুদ্ধ এনচাৰটো হ'ব আমাৰ 0 এইকাৰণে 0 আমাৰ ইয়াত লিখিছোঁ যে শূন্যৰ আৰু সকলোবোৰ স্বাভাৱিক সংখ্যাকে একেলগে পূৰ্ণ সংখ্যা বোলে গতিকে তেনেকুৱা ক্ষেত্ৰত যদিহে আমি পূৰ্ণ সংখ্যাৰ পৰা স্বাভাৱিক সংখ্যাটো মাইনাছ কৰি দিওঁ তেন্তে আমাৰ শূন্যটো বাকী লৈ যাব সেয়েহে আমি ইয়াত ক'ব পাৰোঁ যে আমাৰ ইয়াত যিটো শুদ্ধ অপশ্যন 0 কাৰণ আমি ইয়াত পূৰ্ণ সংখ্যা মানে ধৰিছিলোঁ এ আৰু স্বাভাৱিক সংখ্যা মানে ধৰিছিলোঁ বি গতিকে আমি যেতিয়া এৰ পৰা বি মাইনাছ কৰি দিম ৰোৱা সংখ্যাটো হ'ব আমাৰ ইয়াত 0 গতিকে সেয়েহে আমাৰ এনচাৰ 0 তাৰপিছত আমি 7 নম্বৰ কুৱেশ্যনলৈ আহিছোঁ 7 নম্বৰ কুৱেশ্যন সুধিছে যে আটাইতকৈ সৰু পূৰ্ণ সংখ্যাটো কি অপশ্যন আছে 1, 2, 0 আৰু 4 আশা ৰাখিম সকলোৱে শুদ্ধ এনচাৰটো দিলে আমাৰ শুদ্ধ এনচাৰটো হ'ব ইয়াত 0 কাৰণ আটাইতকৈ সৰু যিটো পূৰ্ণ সংখ্যা সেইটো হ'ল 0 কাৰণ আমি জানো যে সকলোবোৰ পূৰ্ণ সংখ্যা আৰম্ভ হয় 0ৰ পৰা আৰু বাকীবোৰ যিমানবোৰ যোগাত্মক সংখ্যা আছে সকলোবোৰে আমাৰ এই পূৰ্ণ সংখ্যাৰ ভিতৰত পৰি যায় সেয়েহে আটাইতকৈ সৰুটো হ'ব ইয়াত 0 এতিয়া আজি আমাৰ টেষ্টৰ শেষৰ কুৱেশ্যনটোলৈ আহিছোঁ কুৱেশ্যনটো হ'ল যোগাত্মক অভেদ কি অপশ্যন আছে 0, 1, -1, 2 গতিকে এই 4টাৰ ভিতৰত কোনটো যোগাত্মক অভেদ হ'ব সেইটো নিৰ্বাচন কৰিব লাগে আশা ৰাখিম সকলোৱে শুদ্ধ এনচাৰটো দিলে আমাৰ শুদ্ধ এনচাৰটো হ'ব 0 কাৰণ আমি ইয়াত লিখিছোঁ যে 0ৰ লগত কোনো সংখ্যা যোগ বা বিয়োগ কৰিলে সংখ্যাটোৰ পৰিৱৰ্তন নহয় সেয়েহে আমি এক যোগাত্মক অভেদ বুলি কওঁ কাৰণ যিকোনো এটা আমি সংখ্যাৰ লগত যদি 0টো যোগ কৰিলোঁ তেন্তে আমি সেই সংখ্যাটো এনচাৰ পাম অন্য কোনো এনচাৰ নাপাওঁ অৰ্থাৎ তাৰ এনচাৰটো সলনি হৈ নাযায় সেইটো সংখ্যাই থাকি যায় সেয়েহে আমি 0ক যোগাত্মক অভেদ বুলি ক'ম কেতিয়াবা পৰীক্ষাত ইয়াৰ বিপৰীত কুৱেশ্যন এটা আহিব পাৰে যে গুণাত্মক অভেদ কি তেন্তে আপোনালোকে এনচাৰটো লিখিব 1 কাৰণ 1ৰ লগত যিকোনো এটা সংখ্যা পূৰণ কৰিলে তাৰ এনচাৰটো সদায় আমাৰ 1 হয় সেয়েহে তেতিয়া এনচাৰটো হ'ব 1 কনফিউজ নহ'ব আশা ৰাখিম আপোনালোকে আজিৰ এই ভিডিঅ'টোত দিয়া সকলোবোৰ কুৱেশ্যন অতি ভালদৰে আয়ত্ত কৰি ল'ব পাৰিলে যদিহে ভিডিঅ'টো চাই ভাল লাগিল তেন্তে প্লিজ ভিডিঅ'টো লাইক কৰি দিবলৈ নাপাহৰিব আৰু যদিহে তেওঁলোকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেন্তে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটোত প্ৰেছ কৰি দিব ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ বি এলাৰ্ট টু ছেভ